নমস্কাৰ, আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল বিশ্বজিৎ চিল। আজি মই আপোনালোকক লৈ গৈ আছোঁ মোৰ শ্বৰ্ট ফিল্ম প্ৰব্লেম দুখন গেটৰ বিহাইণ্ড দ্য স্ক্ৰীন চাবলৈ। শ্বৰ্ট ফিল্মখন কিহেৰে বনালোঁ, কেনেকৈ বনালোঁ, কি কেমেৰাৰে বনালোঁ আৰু কেনেকুৱা কেনেকুৱা আৰ্টিষ্ট ইয়াত কাম কৰিছে বলক আজি তেন্তে মোৰ শ্বৰ্ট ফিল্ম প্ৰব্লেম দুখন গেটৰ বিহাইণ্ড দ্য স্ক্ৰীনলৈ। এয়া হ'লোঁ মই। ৰাতিপুৱাই মই মোবাইলটো সেৱা কৰি লৈছোঁ, কাৰণ যিহেতু আমাৰ কেমেৰা চেমেৰা নাই, আমি মোবাইলতে কাম কৰি মোবাইলটোকে কেমেৰা হিচাপে লৈ সেৱা কৰি আছোঁ। ইয়াৰ আগতেই আমাৰ টীমৰ ল'ৰাখিনি সেৱা কৰি আছে। প্ৰব্লেম দুখন গেটৰ কাম কৰি আছোঁ, এতিয়া শ্বুটিং চলি আছে, ৰাতিপুৱা আমাৰ আৰম্ভ হৈছে, গতিকে এয়া আপোনালোকে দেখিছে মোৰ চিন চলি আছে। আচলতে আমি একো কেমেৰা চেমেৰা ইউজ কৰা নাই, আমাৰ মোবাইলে কেমেৰা। যিমান পাৰোঁ মোবাইলে দি চিনেমেটিক শ্বট ল'ব চেষ্টা কৰিছোঁ। ইয়াৰ যোনে কেমেৰা কৰিছে আমাৰ নাম হৈছে তপন কুমাৰ চিল, আৰু ইয়াৰ ৰিফ্লেক্টৰ ধৰি আছে বিশাল। এয়া ঘৰৰ ভিতৰত চিন এটা লৈ আছোঁ মই। তাৰপিছত ইয়াৰ ৰাজেশ চিল ৰিফ্লেক্টৰ ধৰি আছে। ইয়াৰ বাকী কেৰেক্টাৰকেইটা এনেই চাই আছে। বিশাল, ই আমাৰ লিড কেৰেক্টাৰটো আছে, ইয়াত কেপি কোৱা আছিল। বিশাল তই কৈ দে, এতিয়া কেমেৰা কৰি আছে চবে, আমাৰ মানে টীমৰ এনেকুৱা এটা মানে চবে ৰিফ্লেক্টৰ ধৰে, চবে কেমেৰা কৰে, আমি চবে মিলি কামটো কৰি আছোঁ। এতিয়া এয়া হৈছে আমাৰ তপন চিল, ই হ'ল ইয়াৰ কেৰেক্টাৰটো ৰাহুল। ই এতিয়া মানে ইয়াৰ ক'লো চিন এটা হৈ আছে আমাৰ ঘৰত, যিটো আপোনালোকে প্ৰব্লেম দুখন গেটৰ শ্বৰ্ট ফিল্মখনত দেখিব। আৰু ই হ'ল এটা সৰু পোৱালী, যিটো আমাৰ লগত সকলো সময়তে হেল্প কৰি আছে। আৰু ই হ'ল মোৰ ভাইটি, এইফালে চাওক, ই হ'ল মোৰ ভাইটি, ইয়াৰ নাম হ'ল মুন্না চিল। ই মানে মুন্না ভাই এবিপিএছ যেতিয়া হৈছিলে তেতিয়া হৈছিলে থাকে, তেতিয়া পৰা ইয়াৰ নাম মুন্না ভাই ৰখ হয়। ই এতিয়া আমাক ৰিজেক্ট কৰি হেল্প কৰিছে, ইও এটা কেৰেক্টাৰ আছে। হাই গাইজ, কেনেকুৱা পালে মোৰ শ্বৰ্ট ফিল্ম প্ৰব্লেম দুখন গেটৰ বিহাইণ্ড দ্য স্ক্ৰীন? যিহেতু আমাৰ কেমেৰা চেমেৰা একো নাই, আমি আমাৰ মোবাইলেদি যিমান পাৰোঁ চিনেমেটিক শ্বৰ্ট লৈ শ্বৰ্ট ফিল্মখন কৰিব চেষ্টা কৰিছোঁ। গতিকে আপোনালোকে যদি ভাল পাইছে শ্বেয়াৰ কৰিব, লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু লগতে ঘণ্টি বটন এইটো কেতিয়াও পাহৰি নাযাব। মই নতুন এখন শ্বৰ্ট ফিল্ম লৈ আপোনালোকৰ মাজলৈ আহি আছোঁ, গতিকে আপোনালোকে চাই থাকক, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক আৰু লগে লগে যাতে আপোনালোকৰ নটিফিকেশ্যন আহে সেইকাৰণে ঘণ্টি বটনটো প্ৰেছ কৰি ৰাখক।